नमस्कार अपुनी साहेसे दुपोरा खिरुनाम स्टूडियोत मैं जयंत माधव गोस्वामी आज सप्तमी एबार कोरोना महामारी म्लान पेलाइछे पूजार आनंदत कोरोना भयाबहतार बाबे एबार राज्य प्रांते प्रांते अनुष्टुपिया कोई आयोजन करा हुसे दुर्गती नाखिनी देवी दुर्गार पूजा आज कल रात्रि रूप महिष मर्दिनी देवी दुर्गार पूजा अर्चना करा हुसे जाग जमकता विहीन पूजा मंडपत पूर्वर दरे नाई भक्तर भीड़ एबार व्यतिक्रमी तथा आकर्षण देवी प्रतिमा लगते पेंडेलर चमकर विपरीते आध्यात्मिकतार पूजा अर्चना करा हुसे कोविड प्रोटोकॉल मानि पूजा उपभोग करिबलै आह्वान जनाइछे प्रशासने थर्मेल स्क्रीनिंग करा पाछते भक्तक मंदिर प्रवेश करिबलै अनुमति दिया हुसे महानगरीत दुर्गा पूजाक लै प्रशासनर विशेष निर्देशना एबार दोलात धरालै आगमन घटिछे देवी दुर्गार आरु दोलात आहि हातीत गमन करिब देवी दुर्गाय ऐतिहासिक टीपाम देवखाली पहाड़त गायक नील आकाश आहोम प्रथम अस्थायी राजधानी टीपाम पहाड़त चित्रग्रहण काम व्यस्त नील आकाश मार्गेरिता रिपु बरगोहाई प्रयोजनत गीतिकार सुरकार लातुमणि राजकुंवर और गीतिकार दुलाल चुटियार रचित एटी गीतर चित्रग्रहण काम चलि टीपाम पहाड़त रेणु शीर्षक गीत कण्ठदान और अभिनय कर शिल्पी नील आकाशे सुमन दुआराय चित्रग्रहण कर गीत अभिनय कर नांग बार्बिये इतिम्य गुवाहाटी विभिन्न स्थान गीतर चित्रग्रहण काम चलि अहा डिसेम्बर माह मुक्ति पागिया गीतटिक आशादी नील आकाश सकोरेचित तैलनगरी दुलियाजान एक बार समीपते ऐतिहासिक टीपाम देवखाली थानत आज आम एटी गीतर दृश्य ग्रहण कर गीतटी रेणु नाम तो विहुरिया गीत और असीम गगोई परचालन आम कम गीतटी लिखिसे आमार मरम लातुमणि राजकुंवर लगते दुलाल चुटिया और गीतटी संगीतेरे सजाइछे रेक्से रिपु बुढ़ागोहाँ प्रयोजनत मुक्ति पाबलगिया गीतटीत नतुनको अभिनय करिछे नवागता बार्बी बुढ़ागोहाँ और विभिन्न लोकेशन आम शूटिंग इतिम्य समापन कर शेष आम आम एक बारे निजर घर जी ठाई तक और अकमान एक ठाई आम भिडिओटर जरिए ची कमें प्रचेषा हाथ लैसो सरक हम आशा करे भल पा भिडिओटी चाय और आशीर्वाद जाते आम कम सूचारूपे सम्पन्न है करोनार आतंकर मजते राज्य भिन्न प्रान धुबुरी अनुष्टुपिया आयोजन दुर्गती नाखिन पूजा अर्चना सप्तमी पुवा किसुसंख्यक भक्त देवी आराधना कर देखने पा हल जाग जमकता विहीन पूजा मंडपत ना पूर्वर दरे भक्त भीड़ आगे सांबा ज्योतिमय चक्रवर्तर रिपोर्ट पूजा दुर्गा पूजा धुबरी विभिन्न ठाकिल अति नियम निष्ठार आन आन बस बस दुर्गा पूजा है बर्तमान आम धुबरी आरक्षी चाउन उपस्थित आसो दुर्गा पूजा इतना निष्ठार जैन भावे कि इतना मूल विशेषत हिसाब से बेलेग कथा आम आरक्षी चाउन जी देखा विचार आप खाकी पोशाक एरी पे आज आरक्षी लोक हाते हाते बैंड पार्टी हुई पूजार देवी पूजा आज एकत्रित और विशेष बैंड बैंडर दलक आम देखा आसो प्राय बेसिभाग लोक खाकी पोशाक दाड़ों पूजार कारण विशेषभवे प्रस्तुत कर दल एगार दल और ये एगारजनिया दले बर्तमान सुंदर के बैंड और ढोल ढाकर ताल सुंदर एक परवेश सृष्टि आरक्षी चाउनीत और बैंड पार्टी विशेष विशेष विभिन्न धरण कला कौशल प्रदर्शन कर कला कौशल बैंड पार्टी दृश्य दृश्य आप देखा धुबरी आरक्षी चाउनीर दुर्गा पूजा और दुर्गा पूजार खाकी पोशाकधारी लोक आज दिन पूजार दिन सप्तमी दिन बैंड पार्टी निजर जी बैंड आई बैंड पूजार बैंड हिसाब से सुंदर परवेश मुहूर्त विराज कर धुबरी पुलिस रिजार्व और यह दृश्य अपने बहुत धुनिया के देखा पाए धुबरी आरक्षी चाउनी कला प्रदर्शन कर वाद्यकार
ভাগ যাদবক আছে বিভিন্ন নলাবকৰ মাজেদি আজি এই পূজাৰ যে আনন্দ হেতেলক আনন্দ উপভোগ কৰিছে কোভিডৰ যে ৰেষ্ট্ৰিকচন আছে সেই ৰেষ্ট্ৰিকচন মানিছে সকলে মাস্ক পিন্ধিছে মাস্ক পিন্ধি পেলাই কোভিডৰ ৰেষ্ট্ৰিকচন মানি পেলাই আৰু এই মানি পেলাই বৰ্তমানে এই পূজাৰ যে কাম কাজ আছে এই কাম কাজ বৰ্তমানে চলি আছে আৰু আমি দৃশ্যপালকে পোনপটীয়াকৈ দেখি আছো ধুবুৰী আৰক্ষী চাউনীৰ পৰা আৰক্ষী চাউনীৰ পৰা এই দৃশ্য দেখা পাইছে আৰু বৰ্তমানে ঢাকীসকলৰ যি ইফালে গোৱালপাৰা চহৰৰ প্ৰতিটো দুৰ্গা মন্দিৰত আৰম্ভ হৈছে সপ্তমী পূজা কিন্তু পূজা মণ্ডপসমূহত দেখিবলৈ পোৱা নাই ভক্তৰ ভিৰ কৰোণা ভাইৰাছৰ বাবে অনুষ্টুপীয়াকৈ আয়োজন কৰা হৈছে দুৰ্গা পূজা দুৰ্গা পূজাৰ আনন্দ উল্লাসৰ পৰা বঞ্চিত হবলগীয়া হৈছে গোৱালপাৰা চহৰবাসী কিয়নো ৰাজ্যত ভয়াৱহ ৰূপ ধাৰণ কৰিছে কৰোণা ভাইৰাছে চৰকাৰৰ বহু নীতি নিৰ্দেশনা অনুযায়ী উদযাপন কৰা হৈছে দুৰ্গা পূজা করোনা ভাইরাসের মাজত রাজ্যবাসী উদযাপন করবলাইছে এই শারদীয় দুর্গা পূজা আর আজ মহাসপ্তমী আর এই মুহূর্তত মই উপস্থিত আছো গোয়ালপাড়া শহরে যে নেপালী মন্দিরত আর ইতিমধ্যে যে সপ্তমী পূজা রাতে পরে আরম্ভ হয়েছে রাজ্য সরকারের বহু নীতি নির্দেশনা অনুযায়ী ইতিমধ্যে যে দুর্গা পূজা বা আয়োজন করেছে আমি দৃশ্য দেখুন নিউজ এইটিন অসম দেখক দেখাই আছো পুয়ারে পর ইতিমধ্যে দেখা গেছে যে সপ্তমী পূজা ইতিমধ্যে আরম্ভ হয়েছে দাদা মই আপনার কাছে সদাইছো কি কব আপনার সপ্তমী পূজা রাতে কেটার আরম্ভ হয়েছে এই সপ্তমী সপ্তমী ৰাতিপুৱা 9টা বজাৰ পৰাই আমাৰ আৰম্ভ হৈছে ইতিমধ্যে আমাৰ বৈদিক পৰম্পৰাৰে এতিয়া সপ্তমীৰ যিটো পূজা অৰ্চনা আমাৰ চলি আছে এইবাৰ কৰোণা মহামাৰীৰ পৰিপ্ৰেক্ষিতৰ ফলত মানে আমি কিছুমান ব্যৱস্থা গ্ৰহণ কৰিছোঁ যাতে মহামাৰীয়ে ব্যাপক ৰূপ ধাৰণ কৰিব নোৱাৰে মানুহৰ স্বাস্থ্যৰ প্ৰতি যতন ৰাখি পেলাই এনেকৈ আমাৰ অষ্টমী কালি মহা অষ্টমী পূজা হ'ব মহানৱমী আমাৰ মহাকুমাৰী পূজাৰ আয়োজন কৰা হৈছে আৰু মহানৱমী আশা কৰিছোঁ যে এই দুৰ্গা পূজাই আৰু দুৰ্গাদেৱীয়ে মা আমাক আশীৰ্বাদ দি যাব মহামাৰী কৰোণা নিপাত যাওক সমাজত শান্তি ঘূৰি আহক ধন্যবাদ আমি দেখুৱাই আছোঁ যে গোৱালপাৰা চহৰত যি নেপালী মন্দিৰৰ পৰা দেখুৱাই আছোঁ কিয়নো আজি সপ্তমী মহাসপ্তমী উপলক্ষে দেখা গৈছে ৰাতিপুৱাৰে পৰা দেখা গৈছে ইতিমধ্যে পূজা অৰ্চনা আৰম্ভ হৈছে কিন্তু পূজা অৰ্চনা আৰম্ভ হ'লেও কিন্তু দেখা যোৱা নাই ভক্তৰ ভিৰ কিয়নো সেৰেঙা হৈ পৰিছে যি এই মন্দিৰসমূহ অকল এই নেপালী মন্দিৰে নহয় গোৱালপাৰাৰ প্ৰায় 30খনকৈ দুৰ্গা পূজা আছে প্ৰতিটো পূজা মণ্ডপতে দেখা গৈছে কোনো জাক জমকতা নাই তেওঁলোকে অনুষ্টুপীয়াকৈ ইতিমধ্যে যে দুৰ্গা পূজা এইবাৰ আয়োজন কৰিছে কিয়নো ৰাজ্যত ভয়াৱহ ৰূপ ধাৰণ কৰিছে যে কৰোণা ভাইৰাছ
कोरोना भाइरासर फलत सरकार बहुत नीति निर्देशना अनुजाई इतिम्य पूजा अर्चना करा कोरोना भाइरासर संक्रमण मजते यार राज्यवास उद्यापन कर शारदीय दुर्गोत्सव किन्तु यह पूजा परलक्षित हुआ ना पूर्व उषा मराणतो देखिबले पोवा अनुरूप परिवेश परम्परा रक्षा कर मराणत विभिन्न पूजा समिति समूह आयोजन कर दुर्गा पूजा मराणर आटाइतक पुरानी दुर्गा पूजा मराण ठाकुरबाड़ी पूजा मंडपत यार अनुषित 105 संख्यक दुर्गा पूजा ठाकुरबाड़ीत अवस्थित स्थायी पूजा मंडपत सरकारी नीति निर्देशना मानि चलि पूजा अनुषित कर आयोजक समिति চাওক মৰাণপুৰ আমাৰ সাংবাদিক ঋষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট হয় ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে মৰাণতো মহাসপ্তমী ব্যাপক আয়োজন চলিছে অনুষ্ঠিতীয়াকৈ আয়োজন কৰিছে যদিও পূজা মণ্ডপত ভক্তসকলে ভিৰ কৰা পৰিলক্ষিত হৈছে কোভিড প্ৰটকলৰ মাজৰে এবাৰ অনুষ্ঠিত হৈছে পূজা আৰু মই আছো বৰ্তমান মৰাণৰ আটাইতকৈ পুৰণি ঠাকুৰবাৰীস্থিত পূজা মণ্ডপত আৰু মোৰ ওচৰতে আছে ইয়াৰ আয়োজক সমিতি মই আপোনাৰ ওচৰলৈ আহিছোঁ কেনেধৰণে এবাৰ পূজা আয়োজন কৰিছে পূজা আয়োজনটো আমাৰ পূজাৰ নীতি নিয়ম মতেতো আমি সেইমতেতো আমি ঠিকেই কৰিছোঁ কিন্তু দৰ্শনাৰ্থীৰ কথাটো আমি এতিয়ালৈকে ক'ব পৰা নাই ক'তো মানে করোনা প্রটোকল মানি এটা কেনকা ধরনের দর্শনার্থী আহিব নাহিব কিন্তু আমি ইয়াত স্যানিটাইজার ব্যবস্থা মাস্ক যদি পিন্ধি নাহে মাস্কের ব্যবস্থা তারপর আমার ডিস্টেন্স মেনটেনেন্স এইবিলাক আমি করিম আর ইতিমধ্যে তো আপনাদের দেখিছে আমার পুরোহিত পূজা বহিছে আজি মহাসপ্তমী তারপর এনে ক্রমান্বয়ে যাব কালি সপ্তমী নবমী এনেকা বিসর্জন আর সরকারের নীতি নির্দেশনা যিমান পাৰো আমি কমিটিয়ে মানি আর রাইজেও যাতে সেটা বুঝি পায় সেটো মতে যদি করে খুব ভালোই হম আৰু পূজাটো যাতে সুকলমে পাৰ হয় সেইটোৱে আশা কৰোঁ নিশ্চয় কেমেৰা পাৰ্চন পুনৰ দেখুৱাব এতিয়া পুৰোহিতে ইয়াত মন্ত্ৰোচ্চাৰণ কৰি থকা পৰিলক্ষিত হৈছে এনেধৰণে হেৰেঙা উপস্থিতিৰ মাজেৰেই দুৰ্গোৎসৱ আৰম্ভ হৈছে আৰম্ভ কৰোঁ আৰু আজি যিহেতু মহাসপ্তমী মহাসপ্তমী এই মহা আয়োজন চলিছে যদিও কৰোণাৰ বাবে মানুহৰ সমাগম হেৰেঙা হোৱা পৰিলক্ষিত হৈছে আন এজন বিষয়ববীয়া আছে কি ক'ব বিচাৰিব আজি আপোনাৰ পূজা যিখিনি আমাৰ নিয়ম নীতি সেইখিনি চলি আছে পূজা এইমাত্র অতমতো বহিছে পূজা লৈ এতিয়া আপোনাৰ সেই পূজাৰ পিছত আপোনাৰ ভোগৰ এইখিনি হ'ব আৰু তাৰপিছত আপোনাৰ কাইলৈ মহা অষ্টমী অষ্টমী পূজা আছে অষ্টমী পূজা হ'ব তাৰপিছত আপোনাৰ সন্ধি পূজাও আছে সন্ধি পূজা হ'ব তাৰপিছত আপোনাৰ কালি কালি প্ৰগ্ৰামখিনি আছে কোভিড 19ৰ বাবে পুৰোহিত আৰু যি আয়োজক সমিতিসকলেও কোভিড টেষ্ট কৰিবলৈ দিছিল কৰা হৈ গ'ল আমি যোৱাকালি কৰিলোঁ আমি যোৱাকালি কোভিড টেষ্ট কৰালোঁ আমাৰ সৈতে অধ্যক্ষতে আমি মৰাণ টাউন কমিটিত কৰিলোঁগৈ আৰু আমি গোটেইখিনি নেগেটিভ মা দুৰ্গাৰ আশীৰ্বাদত আমাৰ চবৰে নেগেটিভ ওলালে অথচ আমাৰ পুৰোহিতৰো নেগেটিভ ওলালে আমাৰ সৈতে এইখিনি গোটেইখিনি আছে যিটো লিষ্ট আমি থানাত দি আহিছোঁ মৰাণ থানাত দি আহিছোঁ শিৱসাগৰ থানাত দি আহিছোঁ আমি এতিয়া গোটেইখিনি ঠিকে আছে আৰু ৰাইজেও যদি কোভিডৰ এইটো মানে আপোনাৰ যাতে ছ'চিয়েল ডিষ্টেন্সিংটো মানে চেনিটাইজাৰ ব্যৱহাৰ কৰে যাতে সেনেকৈ যদি ছ'চিয়েল ডিষ্টেন্স কৰি যদি কৰিব হয় তেতিয়াহ'লে চব বস্তু ভালেই হ'ব এতিয়া ৰাইজৰ ওপৰত কথা ৰাইজে যাতে ভালকৈ কৰক পূজাখন হয় এনেধৰণে এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে মৰাণতো দেখাছে মহাসপ্তমী আয়োজন আৰু যি মৰাণ নগৰৰ আটাইতকৈ পুৰণি যে ঠাকুৰবাৰীস্থিত এই দুৰ্গা পূজাখনত এনেধৰণৰ যি কোভিড 19 প্ৰটকলৰ মাজেৰে অনুষ্ঠিত হৈছে মহাসপ্তমী পূজা কাজিরঙাবাসীর সুখবর কাজিরঙা ধব এখনে মডেল হ্যান্ডলুম ভিলেজ কাজিরঙার আশেপাশে শীঘ্রই আরম্ভ হব নাবার্ডর অধীনত এই মডেল হ্যান্ডলুম ভিলেজর কাম ইতিমধ্যে ইয়ার সহযোগিতা বিচারি নুমলীগড় তেল শোধনাগরের সঙ্গে কথাবার্তা আরম্ভ করা হয়েছে বৃহস্পতিবার কাজিরঙাত নাবার্ডর অধীনস্থ এটি রুরেল মার্টর শুভ উদ্বোধন অনুষ্ঠানত এই মন্তব্য করে রাষ্ট্রীয় গ্রামীণ বিকাশ নিধির চমুকই আরজিভিএনের এগারী প্রতিনিধিয়ে বৃহস্পতিবার দুপুরিয়া কাজিরঙার কহরাত মুক্তি করা হয় আর এই বিক্রি কেন্দ্রের জড়িয়ে কাজিরঙার স্থানীয় লোকের দ্বারা তৈরি হস্ততাঁত বস্ত্রশিল্প বিক্রির এক মঞ্চ দিয়ে কাজিরঙালে অহা দেশি বিদেশি পর্যটকক স্থানীয় হস্ততাঁত বস্ত্রশিল্প বিক্রির যোগান ধরার ক্ষেত্রে এক ভূমিকা গ্রহণ করব বলে আশা করা হয়েছে কাজিরঙা রাষ্ট্রীয় উদ্যানের সঞ্চালক বন সংমন্ডল প্রাধিকারী আর বোকাখাটের মহকুমাধিপতির উপস্থিতিত নাবার্ডর উচ্চপদস্থ বিষয়া এস এস সাহাই ফিটা কাটি মুক্তি করে এই বিক্রি কেন্দ্রটি উল্লেখযোগ্য নাবার্ডর রুরেল মার্ট স্কিমর অধীনত আরজিভিএনের গ্রাসলুমর ও তত্ত্বাবধানত এই বিক্রি কেন্দ্রটি কাজিরঙাত স্থাপন করা হয়েছে ইতিমধ্যে নাবার্ডর অধীনত এনে এক
বিক্রী মার্ট গুয়াহাটীত স্থাপন করা হৈছে আৰু অসমত মুঠ 22টা এনে বিক্রী কেন্দ্র বিভিন্ন জিলা আৰু মহকুমাত স্থাপন করার উদ্যোগ লোৱা হৈছে। তদুপৰি দেশি বিদেশি পর্যটকৰ আকর্ষণস্থলী কাজিৰঙাত পর্যটকৰ বাবে মডেল হ্যান্ডলুম ভিলেজ তৈয়াৰ কৰাৰো যোজনা চলাইছে আৰজিভিএনএ। কাজিৰঙাত এইখিনি কৰিছে এই কাৰণে যাতে ইয়াত বহুত বাহিৰৰ টুৰিষ্ট আহে, ডমেষ্টিক টুৰিষ্ট আহে, বেলেগ বেলেগ ধৰণৰ মানুহ আহে আৰু ওচৰতে আমি এখন ভাবিছোঁ যে ইয়াতে মডেল হ্যান্ডলুম ভিলেজ, তাৰমানে আমাৰ মহাত্মা গান্ধী কোৱা নাছিল ইয়াততো আমি গোটেই অসমীয়া মানুহখিনিয়ে কাপোৰ বব পাৰে, গতিকে আমি দেখুৱাব খুজিছোঁ বাহিৰৰ যেতিয়া টুৰিষ্ট আহিব কাজিৰঙা এবাৰ চোৱাৰ পিছত তেওঁলোকক যাতে আমি মডেল ভিলেজ এখন লৈ যাব পাৰোঁ যে ইয়াতে এনেকেই আমাৰ কামবোৰ হয়, যে ইয়াতে কেনেকৈ বেলেগ বেলেগ ডিজাইনৰ কাপোৰ বয় তেওঁলোকে কাপোৰ আমি আহি পেলাই আমাৰ কাৰণে মহিলা বা পুৰুষৰ কাৰণে কাপোৰ কেনেকৈ ডিজাইন প্ৰডিউচ কৰে আৰু বেলেগ বেলেগ কামো চাওঁ, বাঁহ বেতৰ কামো চাওঁ আমি লাহে লাহে। দুর্গা পূজার আনন্দ উল্লাস ম্লান করিলে কোভিডর আতঙ্ক, সকল পূজা মণ্ডপর লেখিয়া সাবধানতা দেখিলে পোৱা হল আমিনগাঁওর পূজা মণ্ডপতো। আমিনগাঁও উত্তর গুয়াহাটির ভিতর বৃহৎ বাজেটর আইসিডির পূজা এইবেলি হল ব্যতিক্রম। মহামিলন ক্লাবে নিয়মের মাজে আয়োজন করেছে শারদীয় দুর্গোৎসব। করোনা মহামারীর মাজতো পশ্চিমবঙ্গত এইবার 1800ও অধিক পূজার আয়োজন করা হয়েছে। কোভিড প্রটোকল মানি পূজার আয়োজন করেছে পূজা কমিটি সমূহে। করোনা আতঙ্কর মাজতে কলকাতা দেখিলে পোৱা হয়েছে দুর্গা পূজার ব্যাপক উৎসাহ। বুধবারে কাজিরঙা রাষ্ট্রীয় উদ্যান পর্যটকর বাবে মুক্তি করার পাছতে পর্যটকর আগমন হয়েছে কাজিরঙালে। বর্তমান উত্তর পূর্বাঞ্চলের পর্যটকর বাদে আন রাজ্যের পর্যটকর সমাগম হওয়া নাই পর্যটন ক্ষেত্র কাজিরঙাত। লকডাউনের স্তব্ধ হয়ে পড়া স্বাভাবিক জীবন যাত্রাত এবার ম্লান পড়ল শারদীয় দুর্গা পূজার আনন্দ উৎসাহ। গতিকে প্রকৃতির মনোরম পরিবেশের মাজত শরীর আর মনের সতেজতা আনবলে একাংশই উপস্থিত হয়েছে কাজিরঙাত। কাজিরঙা রাষ্ট্রীয় উদ্যান কর্তৃপক্ষ প্রকাশ করা মতে পর্যটকর রাষ্ট্রীয় উদ্যান মুক্তি করার পাঁচর দিনের পুয়ার ভাগতে কহরা আর বাগরি বনাঞ্চল 21খনেরও অধিক পর্যটকর জিপসি রাষ্ট্রীয় উদ্যান প্রবেশ করেছে। পূজার মাজতে পর্যটকর সংখ্যা আর বৃদ্ধি হওয়ার আশা করেছে রাষ্ট্রীয় উদ্যান কর্তৃপক্ষ। আনহাতে পর্যটকর বাহন সমূহের চকা কাজিরঙার মুখ্য দ্বারা সেনিটাইজ করার ব্যবস্থা করা হয়েছে। জোখা হয়েছে পর্যটকর শরীরের উত্তাপ, কেবল ভিউ পয়েন্ট সমূহতহে পর্যটকর প্রস্রাবগারের ব্যবস্থা রখা হয়েছে। উদ্যান কর্তৃপক্ষ অহা ডিসেম্বর মাহরপর অধিক পর্যটকর আগমন হওয়ার আশা প্রকাশ করেছে। রেসপন্স মানে এটা ভালো হয়েছে, আজ আজ পুরা মানে আমার রেগুলার টুরিজম এটা আরম্ভ করাইছে। মেইনলি কোহরা রেঞ্জ আর বাগরি রেঞ্জ টুরিজম চলি আছে। আজ রাতেপর ট্রিপত মানে এক্সট্রা মান জিপসি বিদর্ক গৈছে আর বুকিং বিলাক মানে ভালো মানে আই আছে। আর এটা পূজা সিজন আরম্ভ হয়েছে তো এই হপ্তাহ মানে ভালো মান নাম্বার এটো আমি আহা রাখিছো মানে অরাউন্ড 100 ট্রিপ হবো পারে পার ডে। মেইনলি ডোমেস্টিক টুরিস্ট আই আছে, তো এটা বেলেগ স্টেটর টুরিস্ট বিলাক তো ডিসেম্বর বা জানুয়ারিতে আইব পারে। বর্তমান ম্যাক্সিমাম টুরিস্ট মানে মেইনলি এটা আহমোর আর আদার নর্থ ইস্টার্ন স্টেটের পর আই আছে। ডুমডুমার হাবজানত জঘন্য ঘটনা, এটি ছবছরীয় শিশুক ধর্ষণ করে হত্যা করার সন্দেহত আরক্ষীয় করায়ত্ত করেছে দিলীপ মারান্দি নামের এটা লম্পতক। বড়হাবজানের দিলীপ মারান্দি নামের লম্পতে 20 অক্টোবর একে অঞ্চলের ছবছরীয় কন্যা শিশুক বজারলে ফুরাব নিয়ার পাছরেপর শিশুটি অন্তর্ধান হয়ে আছে। অভিযুক্ত দিলীপ মারান্দিক বাগিচার মাজত লুকাই থাকা অবস্থাত স্থানীয় লোকে করায়ত্ত করে নিরুদ্দিষ্ট শিশুটির বিষয়ে জানিবলে বিচরাত হত্যা করে এটা শৌচালয় পেলাই থা দিলীপ মারান্দিয়ে স্বীকারোক্তিত প্রকাশ করে। পরবর্তী সময় ডুমডুমা আরক্ষী ঘটনাস্থলীত উপস্থিত হয়ে শৌচালয়ের শিশুটির মৃতদেহ সম্পূর্ণ উলঙ্গ অবস্থাত উদ্ধার করে। শিশুটিক ধর্ষণ করে হত্যা করা সন্দেহ করে স্থানীয় লোকে দিলীপ মারান্দি নামের প্রাসন্নটক গণপ্রহার করে আরক্ষীক গতাই দিয়ে। শারদীয় দুর্গোৎসবের সময়ত এই জঘন্য কাণ্ড সংঘটিত করেছে এই পাখণ্ডটে দিলীপ মারান্দি এই নরপিশাস্তর নাম। এটি ছবছরীয় কন্যা শিশুক ধর্ষণ করে হত্যা করার গুরুতর অভিযোগ উত্থাপিত হয়েছে। বজারলে লৈ যাম বলে শিশুটিক লৈ অন্তর্ধান হয়েছিল। বাগিচাত লুকাই থাকা অবস্থাত স্থানীয় লোকে প্রত্যক্ষ করে আর স্থানীয় লোকের জেরাত প্রকাশ করে শিশুটিক ধর্ষণ করে হত্যা করে গাতত পুতি থার কথা
और तार पिछते राइज उत्तेजित हो पड़े गणप्रहार दी आरक्षीक समझाई दिए ए लम्पत्तक नाम दिलीप पैसा पाती दिए क्लियर कर दिए घर ले जाम कले कि घर नगे ये काम करे मिसेस आसे जी गुस गल जो कल गुस गल आम भाई गुस गल लुकाय मिली ये काम तो कैसे आम नजानो आज गम पाई के हत्या कैसे आम यू नजानो इतने तक सारक आम खबर दिल दुमा थाना आ बस्तु तो टेकल लगे के लगे मादा क्वालीजन ऊर बगन है माके सोधाते आम गम पाई मोर छी अमुक लो गई मैं आम तो अलरेडी उलिया दिल भनियेक गुस गल आम भबा ना मानुजन इतना आसे पीछते गम पाई तरपत ड्रेस एट देखिल पड़े तक तेज लगे आसे ड्रेस तो देखिए आम किलो बगान इन्हें चाइस मैं क्या आसे निकी बोली पलबा चेस्टा कर सब खेदी मिली गए तक धरल धरिए आम राइजे बांधि रखी